গাঁওখনসকলৰ এই ৰাজধানী সেই সময়ত এই কাৰেংত আপোনাৰ সকলোকে খাই আজি কুকুৰটো নিকট চাংখি টুংখি সকলৰ যি পূজা পাতিবৰ কাৰণে আপোনালোকে মনস্থ কৰিছে এই পূজাভাগ আজি আমাৰসকল সন্মিলিত হিচাপে আমন্ত্ৰণ কৰি আনিছে। আমি এই পূজাভাগৰ মূল কামখিনি কৰিবৰ বাবে আগবাঢ়িছোঁ, ইতিমধ্যে প্ৰাৰম্ভিক কামখিনি হৈ গৈছে। আপোনালোক সকলোটিলৈকে মোৰ প্ৰাৰ্থনা, আপোনালোকে সকলোটিয়ে হাত জোৰ কৰি পৰম পিতা পৰমেশ্বৰ আমাৰ চাংখি টুংখিসকলক এক ধ্যানস্থ হওক আৰু আমি পণ্ডিতে আমাৰ বন্যাই বিধি অনুসৰি আমি বিধিবাস কৰিব লৈছোঁ। Oh.